Actually, it's a totally notun concept. বুলি ভাবিছে কিন্তু বিএমআই টো সাধারণত আমি তো পার্সনালি চাইয়ে থাকো গটিকে এটো মানে এটা পপুলারাইজ এটো কৰিছে যে নিজকে ফিট কৰাৰ কাৰণে বিএমআই টো যদি কম থাকে তেতিয়া হলে ফিটনেস টো বাঢ়ে গটিকে এটো সো ফ্রম ডাউন দা র‍্যাঙ্ক মানে একদম লোয়ার র‍্যাঙ্কৰ পৰা টপ লেভেলৰ কে যাতে ফিট থাকে এই কাৰণে এই কনসেপ্টটো কৰিছে তেতিয়া যাতে মানুহৰ ফিটনেস হেৰিটো বাঢ়ে সেইটো কাৰণে কৰা হৈছে আৰু ডেফিনেটলি মানে মোষ্ট প্ৰবাবলি লাষ্ট তিনিমাহত অকণমান কমিছে এতিয়া টেষ্টতহে আচল ৰিজাল্ট ওলাব না এতিয়ালৈকে মই কৰা হোৱা নাই ইয়াতে কৰিলেহে এতিয়া নিজে পাৰ্চনেলি যিখিনি কৰিছোঁ ধৰক গতিকে ৱেইটটোতো কমিছিলে ডেফিনেটলি 10 কেজি কমিছে সেইটো পিছত কম নেকি ইটছ এ পাৰ্চনেল থিং না বিএমআই টেষ্টটো একচুৱেলিটো মেডিকেলিটো সেইটো সবতে টেষ্ট কৰি আপুনি যদি ডক্টৰৰ তাত যায় তেতিয়াহ'লে টেষ্ট কৰিলেতো বিএমআই টেষ্ট কৰায় গতিকে এতিয়া সেই বস্তুটো একচুৱেলি পপুলাৰাইজ কৰি দিয়া হৈছে সেইটোৱে কি কৈছে ডেফিনেটলি মানুহৰ কনচেপ্টটো চেঞ্জ হ'ব আৰু মানুহৰ ফিটনেছৰ প্ৰতি যিটো থাকে ধৰক কিছুমান মানুহে নাভাবিছিলে যে নিজৰ বিএমআইটো চেক কৰিলে বা ফিটনেছ নহ'লে মানে সেই কনচেপ্টটো নাছিলে এতিয়া সেই কনচেপ্টটো আহি যাব ডেফিনেটলি আৰু ধৰক ইউনিফৰ্মত থাকিলে সদায় মানুহক অলপ ফিট থাকিব লাগে গতিকে বিএমআইটো যিমানে কম থাকে সিমানে ভাল হ'ব ৱেইটৰ কাৰণে চাওক চবৰে একচুৱেলি মেটাবলিজিম বেলেগ বেলেগ থাকে গতিকে মানে ফুড হেবিটটো অলপমান চেঞ্জ কৰা হৈছে ফিজিকেল এক্সাৰচাইজ কৰা হৈছে সেনেকৈ কমাবলৈ চেষ্টা কৰিছোঁ নাই হোৱা এতিয়া হ'বহে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা